ৰা বজা পা নহয় নহয় আমি বজা পা আমি যে বজা পা আহিলি নহবিচোন ক নহয় নহয় আমি বজা পা আহিলোঁ বজা পা কিহে নিছিলি বজাবলৈ ছাগলী হাঁহে কিহে আনিলে বজাব পা চাউল কিমান এহে হে তোমাৰ হ'লে যাম যাম বুলি ভাবি আছিলোঁ পা এটা কেলে বাৰু এইখন যে যাত যা কৈছে ল'ৰাখন হয় তোক এখন যাব লাগে তোক হেৰি গুৰু ঘৰলৈ যোৱা কথা না যাব লাগে যাব লাগে তাকে আৰু এখন ল'ৰাখনে আজিকালি নাখাবলগীয়া খাই নকৰিবলগীয়া কৰে নকৰিবলগীয়া কৈছে এখন আৰু কি কবি আৰু যাবতো লাগিবই ল'ৰাই পানী পেলাই বোৱাই পিছলি পোৱাই বুলি কয় আগৰ বুঢ়া মানুহতে সেইকাৰণে আৰু হেৰি নহয় তাকে আৰু সেই খাটাং ধৰাপতি ঘৰলৈ যাব লাগে যে মোৰ ল'ৰাটো যোৱা নহয় জানো এনেকে যাওঁ গো কাইলৈ কোৱা মেলা পাতোগে ক তাৰ লগতো তাকে কাহানিকে যাব পাৰে তেওঁ গুৰু ঘৰিকে যোৱা কথা তেওঁ ক'ব লাগিব যে যাব লাগে গতিকে তিনিজন হৈ কিনি যাম ক যাম যাম কাইলৈ যাম ৰা সেনেকে কাইলৈকে যাম সেনেকে দেই ভাল এতিয়া ভাল ভাল সেনেকে আৰু তেওঁ থৈছে সেনেকেই দেই যক যক আমি টেকেলি পা আহিছো পাই কিবা কামত আহিছ অলপমান কামতে আহিছো কেনেকুৱা কামত আমাৰ ল'ৰা কেইটাই হেৰি কঠালগুৰিত গাং ফুৰিবলৈ আহিছিলে আহি পিনি যাওঁতে হেনো ক'ৰবাত নেপালী গাঁৱত ক'ৰবাত মদ খালে এতিয়া এই গুৰু ওচৰলৈ আহিছো কোৱাখন আৰু জাত জাতখন কয় নহয় ল'ৰাখনে এখন আৰু ল'ৰাই পানী পেলাই বোৱাই পিছলি পোৱাই সেনেকে অহা হৈছে ক গুৰুৱে এতিয়া কি লয় কি নহয় কি দিয়ে কি নিদিয়ে এনেকে আলোচনা পাতিবলৈ আহিছো ল'ৰা কেইটাকো আনিছো ল'ৰাকেইটা আহিছে আহিছে কেইজনমান আছে এতিয়া মদ খোৱা ল'ৰা তিনজন কৈ তিনজন হ'ব ক গুৰু সুধিব লাগিব টেকেলি হৈছে ন হয়তো টেকেলি পানী দানি তামোল চামোল খাই লওক তামোল খাবি দেই তামোল কাটো টেকেলি টিকি অ খেতি নাই হলগে এনেকে মানুহবোৰে কিছুমানে ডাইছ হয়ো আমাৰ ইয়াতো হৈছেগে আৰু লাহেকে আহু ধান বোন ডাইছে আৰু লাহেকে হয়তো পথাৰ ধান বোন বাৰুকে নো হৈছে এতিয়া এতিয়া কিমান কি ল'ব দাই গুৰুৱে কি পিন্ধিব দাই গুৰুক সুধিব লাগিব আকৌ আমি তেওঁহে জানিব আকৌ এতিয়া গুৰুৱে যি দিহা দিয়ে সেইটোকে কৰিব লাগিব কৰি চাব লাগিব বতৰো বৰ বাৰু নহয় নহয় তাকে আমাৰ যাবও লাগে ইমানখন বাট হয় হয় চৰাই পাখি বগা পা সেই যে জীয়ধন তেওঁবিলাক এতিয়া ল'ৰাখনে মদ খালে হেনো এতিয়া কি ল কি নলয় এতিয়া সুধিছে আকৌ তেওঁবিলাক দে এতিয়া কি দিব লাগে কিমান কি বিহিব লাগে এতিয়া তোমাৰে জানিবি শেষা হেৰি
মই কোৱা মতে কোন টকা পইচা পৰ লাগিব মানুহপতি তাৰ আৰু ৰাইজলৈ আভাস দিব লাগিব দুভাগে হ'ব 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 সেনেকে ও জিঅ' দল তাকে আৰু আমাৰ এই বন্দী পেলনীয়া আৰু এই ল'ৰা আপোনাৰ পোৱালি কেঁচা তাকে আৰু এইবোৰ গাঁও ফুৰিবলৈ আহি পিনি তাকে আৰু এখন মদ খালে তাকে আৰু এই গুৰু ঘৰলৈ বুলি আৰু আজি বাৰে অহা হৈছিলে তাকে আৰু গুৰুৱে আৰু ধুই পখালি আৰু ভিতৰে বাহিৰে নি কিন কৰি দিব এনেহেন বুলি আৰু বন্দীয়ে জাননী পোৱা হৈছে ঐ পিতাই আয়োগ বিচাৰ সুধা কৈ দেখ এখন হাতে বেজৰ ওচৰলৈ যাব লাগিব এ বাপা যে তহঁতি মদ নাখাবি আৰু দেই বোপাইহে দেখিছই কিমান দিগদাৰী হয় এখন মদ খালে মানে সেইকাৰণে এবাৰপা নাখাবি আৰু ইমান চৰাই পাখি বগা বাট আহিবলগীয়া হৈছে খোজকাঢ়ি কাঢ়ি খোজকাঢ়ি কাঢ়ি যাব লাগিব এখন দেখিছই আকৌ সোণ টকা লৈছে আকৌ দেশকো ভাগ এটা দিছে এখন বৰ ঝেমেলা নহয় সেইকাৰণে এবাৰপা যে নাখাবি আৰু দেই আমি এইলৈ কৈছোঁ এবাৰপা খালে মই ঘৰৰ পৰা উলিয়াই পিয়াই দিম দেই মইতো ঠেং ঢুঙালি পঠিয়াই দিম সেইবোৰ খাব নালাগে তোমালোকেও বুজিবি দেই সেইবোৰ আনকালো এনেকে খাই নুফুৰিবি দেই এতিয়া কি কি ক'লে গুৰুৱে শুনিলিয়ে অঁ ক'বা এইখন এতিয়া দেশকো দিব লাগে অ' সোণ টকা লৈছে বাপেকেনো কিমান অহা যোৱা কৰি থাকিব বেচাহে ইমান বুঢ়া দেহত অহা যোৱা কৰি আছে এখন ক'লে চৰাই পাখি ভঙা বাট আজিকালি এনেকৈ খোজহে আহিব লাগে সেনেকৈ সেইবোৰ নকৰিবি আৰু দেই আনকালো তোমালোককো আমি কৈছোঁ দেই উপায়হে এওঁলোকে কোৱা হৈছে আমি ওচৰে য'ত নলগলৈ আহিছিলোঁ ক লগে পোৱা নাই কাটিলি ইমান টকলাকে কাটি দিলে বাবে হ'ল তোৰ উখনিখন হৈ থাকে খঙো হৈ থাকে মাকে চবনিখন নহয় এতিয়া যোগা জ্বলাইছোঁহে তই গৰু বান্ধি আগে যা তাৰপিছত আহি পিনি খাবি আৰু হেৰি বাই অকল গ'ল বায়ে কালি প্ৰেমৰ বাইকত থাকিব গৈছিলে এইজনী বৰ হেৰি খল এজনী মই ঠেং জোঙালিম এজনী অকল ঘূৰি ফুৰা দেখিছোঁ মই ইয়াক চাইহে আছোঁ কি হ'লে সেই চুকতকৈ পৰি থৈছোঁ দেখিছিলোঁ মোৰখিনি জীয়েৰক বাৰুকে চম্ভালিবি মই চাই আছো তাৰ প্ৰকৃতি ভুণ্টে ক'ত থাকি ফুৰিব ত'ত থাকি ফুৰিব মাকজনী আপুনি বুজাব ন আজিলৈকে তাঁতখনকে বাৰুকে বব নাজানে পাৰিলে পলাই এটা পালে মানে যামগে বুলি ভাবি কেনেকে থাকেগে সেনেকে লোকঘৰ টপত কৈ দিম
মানি গলি তুই প্রেমনে গেলি নাহিলে তালে ৰখি ৰখি দেহল নাহে নহি অ ও জানিস না যাই আছিলে লগতে চিঠি এখন দিছিলে খালে তেরে সামসাং প্ৰতিপত্ৰ পাক পাতনিতে মই হিয়াতনিক মৰম গ্ৰহণ কৰিবাচোন দেই জগত জগত নিতাল নিমা নিস্তব্ধ কাৰো কোনোফালে হাৰি হোৱা নাই জয়াল নিশা আকাংক্ষা জীৱন আকাশৰ হেতা পৰা যোন আন্ধাৰ আৰু পোহৰৰ সন্ধিক্ষণত এয়া তোমালৈ লিখিছোঁ চোৱা জানো দিছে পঢ়ুন দেই ৰঙালা ৰুইছিলো জাতিলাও লাগিলে বেগেনা বগালে ছালত প্ৰথম চিঠিখনি দিছিলো তোমালৈ পৰিলে বাপেৰৰ হাতত লেটেকু লগা দি লাগিম লাহৰি পুণ্য লগা দি লাগিম সিমানত লাহৰি নেপাব লাগিলে টিকাটো ঘৰে থাকিম অতি মৰম লবা পত্ৰ প্ৰথমে ধৰিলো কলম কলমৰ যোগেদি পঠালো মৰম শ্বিলং গুৱাহাটী কলমে নকৰে পাছ তোমাকে দিবলৈ মোৰ যে লাগিছিল তোমাকে নেপালে টিউবলত সোমাই দিম কুঁৱা চাই লৈ যাব টানি মৰাও নহব জীয়াও নহব বাৰুকে উঠিব হাঁহি ভাত খাব নোৱাৰো চাউল সিজাই সিজাই খাং তোমাৰে বেজাৰত ঢেৰ থব নোৱাৰো বিচনাতে টোপনি যাং সেনাখন যা চাইকেল খনতে যাম না মই বিহু পাছতে ব্যস্ত মানুহবোৰ অলপমান দৈ হয় যে আৰু মোৰ এই বাৰী ৰখি থাকিব লাগে যে
Ami gua alohi buling net khosung ye kono mah ik ne rati hopulo dekhi pa chong aku mo khang de tun kele 100 dib lae to lu mag ek gro khaso kom kom khabo lae sai kele hol sundor ba to phaso go noi thiga bau he jan jan ta khate sai ga lae ke khabo alohi kono na ke gole mne de nu rokhoi thopla ko le dot ana thopla ru ai gro kom la hanu kin nu gor janau le ko ami nu jana manu he ni ngue nu ti khabo le jikino bau ta mai dilin hol der khal la la ye se bu a ka bu khabo le ko khang so madit pori le এতে হেখা কইবি দেই কথাটো হেতু কথা তাম সুদান যে কথা এ তা কুলা মন তহিলে হেতক মাতিবি আমি গেরাই দিব যাম আও সুলাৰলা কা কি আছে এই কইলে তুই এটো হবই পড়া হে হবো হবো সিলা এ বাবা এবা বুয়াম সুলা দোকানা মু এটা ভাবি হে কেনে লাগে আমো হায়তো দেরা দিন থকা যে এ লফক কে দিবি ললবি হেতা মুকে লৈ থলবি হবো আছানো খালি গো এ লখাই দা গোয়া সুবা কদে হাত তো গোয়া সুবালে হে লুকুয়ালাম তেলে হ লুকুয়ালবি এ রে থিবা দি যে চিনতে পাই পাই না লুকুয়ালবি দেই দে এনে কি কমতে আছে যদি কম জামে হাই গ গুডলিও হলা যে আও হুন গালে নামা ও বলে আরে আও উ হাই নকবি আরে তো দেনু কবি ল ও ও ও আও আও হে কথা হাই যে পাইলে আমো হল তো দিন রাইব লিব পান পান পাইব লিব যে পান পান পাইব লিব নামু পান খাব সুন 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 খাম মই দিম মান 1 কেজি নিকি পাতো 1 কেজি দিম মই সুন নেই ও বই জানিছ এবাৰ বিহু পিছত যে নিব আহিম বুলিছে চাকো ইছয় আকৌ চিঠি দিলে না কি দিলে তোক যি হলো তো বিহু কেইটা হল বা এবাৰ লগাই মোৰ পাঁচটা হব ক বাবে বাবে যাবি মই লাড়ু বাবে দেখোঁ ক নহয় জানো ঐ উপদামা এই বৌখন আহিছে কাপোৰবোৰ চাপালনে চব বাহিৰত থকা চাপালো চাপালো সেইখিনি তোৰ বৌকেইটালৈ চিন্তা লাগে এখন বৌকেইটা একেলগে আনিলেগে হ'ব আনিব কৈছিলোঁ যে সেই চটৰটো গতাহত গ'লেই ঘৰটো ইমান কষ্ট বনাইছোঁ আকৌ এতিয়া জেঠতো মাৰিছেই হবাই এখন কি লাগিছে লাগিছে ফুটা কপালত আমোৱে ভোনে লিখা থাকে যে ভগৱানে ৰক্ষা কৰিলেহে ৰক্ষা পাওঁ দেই এবাৰ চালনি তালনি পেলাই দিব লাগে পুৰা বুজৰি আহিছে মেঘটো জানো বুজৰি আহিছে মাত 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 গোটেইবোৰ যত তত সোমাই থাকিব চাবি অ' সেইটো গেল আহিল না বুকিং থাকিব দেই বৰা মা এখন এখন বস্তাখন অৰখন তৰখন পলাই পেলাই পেলাই থৈছে একো ঢং নাই দেই সঁচাকে চালনিখন পেলাই দেখোন চলত ওলাইছো ইমান বহিছোঁ দেই ভিতৰ
Dei hol ati hol ai sang de bukun dile e humai lang boli pari humai golong apa ki e khobor no han bawo koili bawo koili khobor ra lang la hol hei tamu tamu de he rupoda yo tohi ki da he li ko pa hili mari ho e rokoi bona asu e edokhia jano padle magumas himas singili ekhon nobo lage kamu kok beda? Abu, kamu kunda ke kapal bawa kue sung bau. Tadi kali no? Oh, kalung kalung. Eh, udah bang deh bosan? Bosan bau? Oh, dah dah. Hei dah, hei, kamu pernah sung bau? Jani apa lah? Jani bina. Bina pas sung kok? Oh, kita ada tempat ke bunai ramai. Bunai juga baru. Jadi, jadi mana di sana bunai tak bunai baru baru dia apa? Jadi saya tadi, hai, kerja kau tak apa? Habis tu na? Habis tu mana kita tu? Hama, ni je lagi pun lagi. Bunai halu, cuti kuai na, noh. Hei, gelong tu, dango hece tu ekut neda ni. Ni je kau terli kau, ada kau jujur jujur. Oh. Absor. Ohab justru bawaan tuh imau, bawaan nama mula lagi sung. Oh, amo lagi sungnya loka ha. Nih, si botak sung bahau-hau ke besi kaya ise. Oh, gua ketahu kita duduk dalam kawan nama ni sung. Oh, si basi pa hong demo. Oh, oh, saya hong gede. Oh, oh, ini itu. Oh, oh. So, dasar lagi nasta. Kuning lah, pola pola pola. Cara. Soalnya saya tahu makan orang nak kira kamu. Mana saya nak kamu? Tak kau nak kau leh. Hey, Bidai!
বিদায় ওই বিদায় কিরণ কিরণ উঠ বা উঠ কেলে মই মানুহ লুম মই টপনে গলং আই হাস্তল এই টিকা ওয়াই আই ওয়াই আই ওই কিরণ এ ওসুর উঠ উঠ কেলে উঠ কো এরিয়া ইয়া বস্তু দিয়ানছো সাহি গো সাহি কি বস্তু বস্তু সাহি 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 বস্তু দিয়ানছো কি বস্তু এই কি বস্তু সাহি গো সাহি বস্তু দিয়ান সাহি বাই ইসা কি কাম কইলি খালি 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 ইসা আ আ ভিতরে যাঙ আ মোৰ মানুহজনী দিব দেখা আজি ইমান ৰাতিলৈকে ঘূৰিছো দিব আৰু দিব আজি লুকাই আহিব লাগিব বান্দৰ দিয়ে মুখা মই লুকাই আহিলে খাব আৰু জানো খুৰিয়ে আছে তাৰ আকৌ দগা দে কঢ়াইটো নুশুনা দে ফেৰেঙাটো নুশুনা দগা দে খুজিব গা ধুৱাব নিলে বৌৰক এতিয়ালৈকে ঘূৰি দিবি ডগাৰুটো হাগুৱাৰু কোনো নুতুলিলে গ কোনে দিলে না হাগুৱাৰু হাগি ফুৰিবিগে দিনটো এতিয়া ঘূৰি দিবি বললে তোৰ নাই বুঢ়াই হবি তই মোৰ 20 বছৰ হলে মই যামেই গাং আন ক তই আন আন দটা বহিছ বহিছ ব কিবা কামত আহিছ না আমাক কেকাই মানুহ আনিলে চুলাবলৈ যাবলে পিতাই মাটি পঠিয়াইছিলে কি কৈছ আমাক কেকাই মানুহ আনিলে চুলাব যাব লাগে মাটি পঠিয়াইছিলে পিতা আহিব নোৱাৰিলে ক'ৰপৰা আনিলে কঁঠালগুৰি পা কাহানি আনিলে কালি ৰাতি টকা নান জানো তো আনিবলৈ হল চোন মোৰ 20 বছৰ হল হোৱা খা গাং ফুৰিবলৈ যাম কবি কক আনিবি তোজনীও চাব লাগে নহয় বাহু বাহু হল বাহু হল দাম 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 কাইলে না কাইলে কাইলে অ
কিবা কামত আহিছিলি না আমো কেকায় মানু আনিলে ও সুলা বলে দটাক মাতিব আইছিলু ও তামুল খালি তামুল দটা কাটছে খাম ও বাহে আনিলে কঠাল গুই পা ও দরকা কি কেহে পাটক মু 20 বছৰ হলে হুয়া খা এবছৰ গাং ফিব যাম কেকায় সমান হলুঙি পাক পাক তুখনু খাই যাম এ এ এ এ আমো কেকায় মিটিপুটা খাব যাবি দে যে যাম যাম ও জে তামুল কে খা ও জি এনে কে খাব পাইবি জানো খুন্না লাগিব হপাইছুন এ দে বা খুরুনা তো দে দে জে মই খুন্দি দিং মই খুন্দি উম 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 কা বয় জানি চিকন না দেখি বলে এ বয় চিকন জানি ও বগা না কুলা এ বগা ও তয়ু পাত পাত তয়ু পাত তুখন খাই লাংগো এ হবক হব হুনকালে সামগে জনিকে ও ববাউ হল দে ববাউ হল মাই মাই জনি বুই হলাও এ এ বুই জনি আনিলে ববাউ হল দে ববাউ হল ও হলং তুই আজি মু নংলা মহ হাগি থা নাই দো ম না হগা দে আজি এ দটা জি মইটা কই থাকুম দেই যাওয়ে না যাওয়ে না মা কোকা ও দা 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 ও ছাবে আজ আকো বাটন হাগি ধরে যাবি পিঠি ফালিম রে ছাবনি আছে না ছাবানি আছে ও পাই তো তা বা খা শুন থা ও তুই যা বাটি ডাল ওই আনি রে বাকি খা ও ও হব র আনি লঙ্গে কালি তাও কবল কইছিল যে সুল মানু আহিব কইছিল কল কলি কলম আজি আকো গয়া যা সুল মানু পাবহি আ দেই দেই হইব দে কবল লাগিন থাকিবি কক ঘিমো ঘিমো খাই থাকিবি কত হয় পাইলে এ গাং ফনলা আগো পিছে আহি পাছ না পোয়া তা তুমি এ আরে আইছিল মত আরি আইছিল ন আও কিমান দই মান আছে পাও আছে সন্দে ভালো মানাও আও আছে না ও গৰু চৌখনো বান্ধি থৈ আহিব লাগে তাকে আহিছো নেকি এই আমাৰ সৌ বাবুটো পঠিয়াইছিলো তহঁতৰ তালে হেৰি কি বুলি কয় আজি খবৰ দিবলৈ ওলাইছিলেগে সোপাই হেৰি ওলাইছিলেগে ওলাইছিলেগে খালি মই তেতিয়া গা ধুই আছিলো আকৌ অঁ সেনেকে ওলালেগে ন আৰু আমাৰ আকৌ সেইটো বৰ ডেং মিয়া নহয় ঠিকনাই নাই নোলাবগৈ বুলি ভাবিছিলোঁ ওলালেগে ওলোৱা কথা মানে শুনিলে আৰু ওলালেগে ওলালেগে আমাক আকৌ বৰ জোতা পোতা যে এটানজনীও ঘৰত নাই সেই ডাঙৰ বোৱাৰীজনীকে থৈ আহিছোঁ ঘৰখন চাবলৈ আমি বহুত দেরি পা কথা আছে নহয় আহোঁতে কিবা হেৰি এই কিবা অসুবিধা হৈছে নেকি এনেকে সুধিছিলে আৰু ধৰ পানী যে খাম খাম তোৰ পানী মিয়া লাগি আহিছে আমাৰ কাণখন অলপমান গধু অলপমান টানকে ক'ব লাগিব
jenuh halal kok kalah pala hiya. Nah, halal kalah pala hiya. Oh, mau kau sana? Hal. Pani ke sesama ni ada gomban topra sana. Berang pohon dok kosong ko? Oh, ada. Aku nak kosong mana mana pun tu. Poi poi kalau boleh hit ni dah. Cuma luar tu hit nak belas lagi. Oh. Eh, kau tak kenal tak kenal tu? Hei, gue punya dah tu. Iya, pun tu. Kau kan? Hei, hei. Aku cuma pakai kosong ni dah. Aku di mana sana? Aku dah saya dah. Hei, aku keluar hari ini kau. Iya, pun tu. Nanti masa kau yang luar tu dah hair. Oh, cuma. Kalau mah gaduh kok no? Eh, kok no? Kolam ya kok? Pamhon. Kita koi so? Eh, ayi. Kami sih nagi agor no kotha pati asung kotu mah kotha udih sung. Kamu sih nagi? Eh, ekon alam mani bunyi pang. Alam mani alam mani. Ekon nepang kok? Ekon nepang. Hei, hout no deh, mau suai pung deh, ayi. Hei, mana mau tu? Negara lain main lagi kok? Oh. Ya deh. Etia, luar tu ni tu malu ko, amo kangen le, ani le, tekel le. Pakai etia, rasa gihos tu, ki kau, ki lo, buli, ami, ha, awak siapa? Baru siapa? Oh, gihos tu, disung pai etia, ki ko, kini ko, tengok bilang tu, ki kau, ki lo, buli, buli, suwa, koda, kau, duita, kau, macam mana kau? Pakai gihos tu, kalau buat kau, baki asalnya mana? Amori panu itu kepala sese, ezonia loa hisle, beal hisle loa ha, ketiak niau ni le, jua ezoniu go, ketiak rizo ke gotai disun, rizo bos tu su, rizo gote, gote ke rizo ke pelai disun, bokor disu ya, jadi ke awal mai dibola ke, loa ni sang sange loa sese, ketiak rizo kalau panu, kau tak kau mami kau disun lo, tenel le, ketiak Raja, kikai, kiloi, tumalu ko kothal koi gango, niyom niti bur, ami ko nazanu, take tia, kuiti bo laga pae. Ami ko kolau manu, bau ke huniu napa, oloman tantan ke miyake kolamina bau pang ko. Bhalo se ko tumalu ke, ahili dite a hokolu kam homata, ami raja koiti bo lai bo. Niyao ni le, juao gol dite, amu raja phalo pa koza khan koiti a hoi se, tamu laspun. Oh, bhal. Amo phalo pa, rajo phalo pa, imakhinya koza ase, pai rajo, enneke soli ase amare. Hobo, hoto ko, hoi, hoi. Rupoda makho heita asile, genu perusa bhao. Oh, aibo. Pet pua bhaakon lage no. Oh. Pet pui le no. Oh. Hoto ko, hekha. Hesum. Eh, haluk khalai jitya, haluk. Kuah boleh buat ko? Kuah boleh. Oh, hai. Dua kuah. Bhal. Eh, hai tu ko? Tamu luka botai dia. Ini rajah sumpal. Eti kuah ke? Ada botai dia. Kau dah kuah tamu. Di. Oh, bhal. Kulo. Semua bukan ti buah kan di le.
বোয়িং ভার হল কেন হই হইছে হইছে গে মই ভার দিয়া দিমে দিয়া ভুল লাগিছে গে এই এ বুড়া তো যা কিনু অকল ভাত খাম না করিব ওলা লিখিয়া এই পাট কার ভাত বই দুহুতা পিটাই পারিম আৰু দুটিমান বাৰি থ চেসা হৈ থাকক খৈ নাই দে খৈ নাই খৈ দুডালমান বিচাৰগে মই মাই বোলো খৈ দুডালমান নাই নকলে নেজানে অকল ঘূৰি ফিৰিব জানে মানে খৈয়ে খৈ দেখিয়ে দেখিয়ে পোৱা নাহবা খৈ কাটি ল'লে হয় টোপোলাটি কিহৰ কৈতে সদায় টোপোলা দিলে ঘূৰি ফুৰে চুই টোপোলা কি টোপোলা না আজি চাব লাগিব কি টোপোলা কি আকৌ বা কিবা চাইছে দি পঠা নাইতো দেখা চাব লাগিব টোপোলা অ টিভিলে গৈছে পাই হয় হয় টিভিলে গৈছে আজি চাবলৈ আজিয়ে চাম ল কিহৰ টোপোলা সেইটি বাইক মাকৰ সোপা দিয়াই খাটাং চাই থোৱা বগা হাঁহিহ পালে খা আজি পালেই আৰু বগা হাঁহিহ দেখোঁ নহয় পাবই আজি চাংগেই কিহৰ টোপোলা জানো সেইটি চাউল পইচা চাৰি টকা চুক কিবা এটা আকৌ বান্ধোন হ'লে গম পাব এতিয়া কি কথা খাব নালাগিব না পিন্ধিব নালাগিব না ক'ত পালে ভেগা মেগা লাগিল আজি সুধিব লাগিব ক'ত পালে বস্তু চাউল পইচা খাব নালাগিব পিন্ধিব নালাগিব চব পাইছে আজি সুধিব লাগিব এইবাৰ ৰবৰা এই চোন এইয়া কথা আছে লগত কি হ'ল এৰিয়া দে কি হ'ল ক হাই যে সেই টোপোলা দি কৈ কিহৰ টোপোলা আনো সেইটি সদায় সদায় দেখোঁ কঁকালত টোপোলা দিলোঁ কি এটি টোপোলা তই মোক একো নকওঁ বুলি ক'লে কম কম মই নেমাৰিব লাগিব একো নকওঁ বুলিলে কম মই দে হ'ব নেমাং বা একো নকওঁয়ে বা কাণত হৈ থৈছোঁ ক কিহৰ টোপোলা আৰু মই জানো জানো লাগিছে পাই মোক যে জৈ দিনতে যে ঢেৰ ল চাব আহিছিলে চবৰে নামত চাউল এটি দি থৈ গ'লো ক তাই অকণমান বিকিলো এই চাৰি টকা পালোঁ মানে